এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো অনুৰা গোস্বামীয়ে আৰু মোৰ সৈতে আছে পৰিস্মিতা দিহিঙীয়া। এতিয়া প্ৰধান বাতৰিসমূহ হ'ল উত্তৰ পূৰ্বাঞ্চলত জলক্ৰীড়াৰ জনপ্ৰিয়তা বৃদ্ধি আৰু প্ৰসাৰৰ ক্ষেত্ৰত মেঘালয় চৰকাৰৰ সৈতে একত্ৰিতভাৱে আগবঢ়াত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ গুৰুত্ব, বিশ্ববন্দিত শিল্পী ভাৰতৰত্ন ডঃ ভূপেন হাজৰিকাৰ একাদশ মৃত্যুবাৰ্ষিকী উপলক্ষে শিল্পীগৰাকীৰ স্মৃতিত শ্ৰদ্ধা জনাই বিভিন্ন কাৰ্যসূচী গ্ৰহণ, 8 নৱেম্বৰত অনুষ্ঠিত হ'বলগীয়া দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ কাইলৈ সামৰণি, পৰিষদীয় অঞ্চলসমূহত প্ৰচাৰ তুংগত, জৰ্ডানৰ ৰাজধানী আম্মানত অনুষ্ঠিত এছীয় বক্সিং চেম্পিয়নশ্বিপত লাভলীনা বৰগোহাঁইসহ 7গৰাকী ভাৰতীয় মহিলা বক্সাৰ কোৱাৰ্টাৰ ফাইনেলত অৱতীৰ্ণ আৰু ICC T20 বিশ্বকাপ ক্ৰিকেট প্ৰতিযোগিতাৰ গ্ৰুপ ৱানৰ ছুপাৰ 12 পৰ্যায়ৰ অন্তিমখন খেলত শ্ৰীলংকাৰ বিৰুদ্ধে ইংলেণ্ডৰ 4 উইকেটত জয়লাভ, কাইলৈ ভাৰত জিম্বাবৱেৰ সন্মুখীন। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি মেঘালয়ৰ উইয়েম হ্ৰদত ৰাইজিং ছান ৱাটাৰ ফেষ্টৰ সামৰণি অনুষ্ঠানত অংশগ্ৰহণ কৰে। দেশৰ বিভিন্ন ক্লাব আৰু খেলুৱৈসকলক ৰয়িং আৰু ছেইলিং ৰেগাটাৰ বাবে একত্ৰিতকৰণ তথা তেওঁলোকৰ অংশগ্ৰহণ আৰু প্ৰদৰ্শনৰ বাবে এই কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। এই কাৰ্যসূচীৰ বাবে ভাৰতীয় সেনাৰ ইষ্টাৰ্ণ কামাণ্ড, গজৰাজ কৰ আৰু ৰেড হৰ্চ ডিভিজনৰ আয়োজক দলটোৰ মুখ্যমন্ত্ৰী ডঃ শৰ্মাই শলাগ লয়। এই কাৰ্যসূচীত উত্তৰ পূৰ্বাঞ্চলৰ লগতে দেশৰ বিভিন্ন প্ৰান্তৰ বৈচিত্ৰপূৰ্ণ সাংস্কৃতিক ঐতিহ্য প্ৰদৰ্শন কৰা হয়। কাৰ্যসূচী সম্পৰ্কত মুখ্যমন্ত্ৰীয়ে কয় যে এই আশাব্যঞ্জক জলক্ৰীড়া প্ৰসাৰৰ বাবে সকলোৱে একেলগে কাম কৰিব লাগিব। এই ক্ষেত্ৰত মেঘালয় চৰকাৰৰ সহযোগিতা কামনা কৰি তেওঁ কয় যে উত্তৰ পূৰ্বাঞ্চলত জলক্ৰীড়াৰ জনপ্ৰিয়তা আৰু প্ৰচাৰৰ ক্ষেত্ৰত এয়াই নতুন আৰম্ভণি। আজিৰ কাৰ্যসূচীত লেফটেনেণ্ট জেনেৰেল ৰাণা প্ৰতাপ কলিতা, ইষ্টাৰ্ণ কামাণ্ডাৰ এয়াৰ মাৰ্চেল সুজিত পুষ্পকৰ ধাৰকাৰ, ইষ্টাৰ্ণ এয়াৰ কামাণ্ডাৰ লেফটেনেণ্ট জেনেৰেল ডি এছ ৰাণাকে ধৰি বহুকেইগৰাকী সেনা বিষয়া উপস্থিত থাকে। মানুহৰ প্ৰতি গভীৰ মমতা, মানৱীয় প্ৰমূল্যৰ প্ৰতি আস্থাৰে সমগ্ৰ বিশ্বমানৱক সংগীতেৰে একত্ৰিত কৰা বিশ্বৰ সন্মুখত অসম তথা উত্তৰ পূবৰ এখন সম্ভ্ৰান্ত দুৱাৰস্বৰূপ কিংবদন্তী শিল্পী ডঃ ভূপেন হাজৰিকাৰ একাদশ মৃত্যুবাৰ্ষিকী উপলক্ষে দেশে বিদেশে শিল্পীগৰাকীৰ অনুৰাগীসকলে আজি তেওঁক শ্ৰদ্ধাৰে সোঁৱৰিছে। মানৱীয়তাক আদৰ্শ হিচাপে লৈ জগত জনা ডঃ হাজৰিকাৰ সৃষ্টিৰাজি অসমবাসীকে নহয় বিশ্বৰ প্ৰতিগৰাকী নাগৰিকৰ বাবে জীৱন জনাৰ পাঠশালী। ডঃ হাজৰিকাৰ গীতত অসম তথা উত্তৰ পূবৰ প্ৰাকৃতিক সৌন্দৰ্য অভিনৱ ৰূপত প্ৰতিফলিত হয়। কেৱল প্ৰকৃতিয়ে নহয় ৰাজ্যখনৰ কলা সংস্কৃতি আৰু জীৱনশৈলীৰ প্ৰতিটো দিশে তেওঁ ৰচনাৰাজিয়ে নিত্য ৰূপত দাঙি ধৰে। অসম আমাৰ ৰূপহী গুণৰো নাই ভাৰতৰে পূৰ্ব দিশৰ সূৰ্য উঠা দে। সমাজ সংস্কাৰৰ পৰা সৌন্দৰ্যলৈ, প্ৰেমৰ পৰা বিপ্লৱলৈ বহুমাত্ৰিক অনুভূতি প্ৰকাশ কৰা বিশ্ববৰণ্য শিল্পীগৰাকীৰ গীতত সমাজৰ সকলো শ্ৰেণীৰ লোকৰ বাবে প্ৰত্যাহ্বান নেওচি সাহসী হৈ উঠাৰ বাৰ্তা থাকে। এগৰাকী শিল্পীলৈ মৃত্যুতিথিত গভীৰ শ্ৰদ্ধাঞ্জলি। বিশ্ববন্দিত শিল্পীগৰাকীৰ একাদশ মৃত্যুবাৰ্ষিকী উপলক্ষে আজি ৰাজ্যজুৰি শিল্পীগৰাকীৰ স্মৃতিত শ্ৰদ্ধা তৰ্পণৰ বাবে বিভিন্ন কাৰ্যসূচী লোৱা হয়। মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই এই উপলক্ষে দিয়া এটা বাৰ্তাত কয় যে ডঃ ভূপেন হাজৰিকাৰ সংগীত আমাৰ শিৰাই শিৰাই প্ৰবাহিত আৰু যুগ যুগান্তৰলৈ প্ৰবহমান হৈ থাকিব। মহাবাহুৰ দৰে শিল্পীগৰাকী অসমীয়াৰ হৃদয়জুৰি বৈ আছে বুলি তেওঁ মত প্ৰকাশ কৰে। মুখ্যমন্ত্ৰীয়ে বিশ্বমুখী যাত্ৰাৰে অসমক ধন্য কৰা মানৱ দৰদী শিল্পীগৰাকীক গভীৰ শ্ৰদ্ধা জ্ঞাপন কৰে। কেন্দ্ৰীয় বন্দৰ, জাহাজ আৰু জলপথ মন্ত্ৰী সৰ্বানন্দ সোণোৱালে আজি মহাৰাষ্ট্ৰৰ পুণেৰ ৰাষ্ট্ৰীয় নেচাৰোপেথী প্ৰতিষ্ঠান পৰিদৰ্শন কালত ডঃ হাজৰিকাৰ প্ৰতিচ্ছবিত পুষ্পাৰ্ঘ্য তৰ্পণ কৰি শ্ৰদ্ধা নিবেদন কৰে। তেওঁ কয় যে অতুলনীয় দেশপ্ৰেম, মানৱীয় প্ৰমূল্য আৰু সমন্বয়ৰ বাৰ্তা প্ৰতিফলিত হোৱা শিল্পীগৰাকীৰ কালজয়ী গীত আৰু সৃষ্টিৰাজি সময়ৰ বুকুত অজৰ হৈ থাকিব। অসম চৰকাৰৰ সাংস্কৃতিক সঞ্চালকালয়ৰ উদ্যোগত এই উপলক্ষে জালুকবাৰীৰ ডঃ ভূপেন হাজৰিকা সমাধি ক্ষেত্ৰত আজি পুৱা স্মৃতি তৰ্পণ আৰু সৰ্বধৰ্ম প্ৰাৰ্থনা সভাৰ আয়োজন কৰা হয়। গুৱাহাটীৰ জ্যোতিচিত্ৰবনতো আজি সন্ধিয়া বিশেষ সাংস্কৃতিক অনুষ্ঠানৰ আয়োজন কৰা হৈছে। এই অনুষ্ঠানত সাংস্কৃতিক পৰিক্ৰমা মন্ত্ৰী বিমল বৰাই মুখ্য অতিথি হিচাপে অংশগ্ৰহণ কৰিছে।
ইপিনে সদৰখন ছাত্ৰ সন্থাই গুৱাহাটীৰ দীঘলী পুখুৰী পাৰত 10,000 গছি বন্তি জ্বলাই কেন্দ্ৰীয়ভাৱে শিল্পীগৰাকীৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। ৰাজ্যৰ আন আন প্ৰান্ততো ছাত্ৰ সন্থাৰ গোটসমূহে বিভিন্ন কাৰ্যসূচীৰ জৰিয়তে শিল্পীগৰাকীলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছে। বাংলাদেশৰ ৰাজধানী ঢাকাতো শিল্পকলা একাডেমীৰ উদ্যোগত ডঃ ভূপেন হাজৰিকালৈ শ্ৰদ্ধাঞ্জলি জনোৱাৰ উদ্দেশ্যে বিশেষ কাৰ্যসূচী গ্ৰহণ কৰা হয়। ইপিনে মৰিগাঁও জিলাৰ বিহুতলীৰ সন্মুখৰ মতিৰাম বৰা উদ্যানত জিলা প্ৰশাসনৰ উদ্যোগত আৰু মৰিগাঁও পৌৰসভাৰ সহযোগত আজি ডঃ হাজৰিকাৰ একাদশ মৃত্যুতিথি উপলক্ষে শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হয়। ইফালে শিল্পীগৰাকীৰ মৃত্যুতিথি উপলক্ষে নলবাৰী নাট্য মন্দিৰত আয়োজিত এটা অনুষ্ঠানত আজি নৃত্যাচাৰ্য যতীন গোস্বামীক ডঃ ভূপেন হাজৰিকা সংস্কৃত সমন্বয় বঁটাৰে সন্মানিত কৰা হয়। আনহাতে গুৱাহাটী প্ৰেছ ক্লাবত আজি ৰটাৰী ক্লাব অব গুৱাহাটীৰ উদ্যোগত আয়োজিত এটা অনুষ্ঠানত আকাশবাণীৰ লোকগীতৰ শিল্পী বিয়া খোজাপালীৰ ডাইনাপালী, লোকশিল্পী শুভাৰাম হাজৰিকাক ভূপেন হাজৰিকা সাংস্কৃতিক বঁটা প্ৰদান কৰা হয়। বাক্সা জিলাৰ খাৰিজা বিজনী শাখা সাহিত্যসভাৰ উদ্যোগত জিলাখনৰ বৰাপেটা হাইস্কুল প্ৰাংগণত আজি দিনজোৰা কাৰ্যসূচীৰে শিল্পীগৰাকীৰ মৃত্যুতিথি পালন কৰা হয়। ধুবুৰী জিলাত আজি এই উপলক্ষে বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান আৰু শিক্ষানুষ্ঠানত শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হয়। একেদৰে বঙাইগাঁও জিলাত প্ৰেছ ক্লাবৰ উদ্যোগত আৰু অন্যান্য ঠাইত বিশ্ব শিল্পীগৰাকীক সোঁৱৰি শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হয়। বৰপেটা জিলাৰ কলগাছিয়াত কালিৰে পৰা অনুষ্ঠিত নতুন সাহিত্য পৰিষদৰ ঊনবিংশ দ্বিবাৰ্ষিক অধিৱেশনৰ আজি দ্বিতীয় দিনা ডঃ ভূপেন হাজৰিকাৰ স্মৃতিত বক্তৃতানুষ্ঠান, কবি সন্মিলন আদি অনুষ্ঠিত হয়। তেজপুৰ সাহিত্য সভাৰ ভৱনতো আজি ভাৰতৰত্ন ডঃ ভূপেন হাজৰিকাৰ একাদশ মৃত্যুবাৰ্ষিকী উপলক্ষে বিভিন্ন আকৰ্ষণীয় অনুষ্ঠানৰ আয়োজন কৰা হয়। কাৰ্বি আংলং জিলাৰ ডিফু সাহিত্য সভা আৰু ডিফু চৰকাৰী মহাবিদ্যালয়ৰ অসমীয়া বিভাগৰ উদ্যোগত আজি বিশ্ব শিল্পীগৰাকীৰ সোঁৱৰণত কাৰ্যসূচী গ্ৰহণ কৰা হয় বুলি আমাৰ সংবাদদাতাই জানিবলৈ দিছে। দেউৰী স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ পূৰ্বে আজি ভাৰতীয় জনতা পাৰ্টীৰ অসম প্ৰদেশ কমিটীয়ে সংকল্প পত্ৰ প্ৰকাশ কৰিছে। এই সংকল্প পত্ৰত দলটোৱে ৰাজ্য চৰকাৰৰ বিভিন্ন জনকল্যাণমূলক আঁচনিৰ বিষয়ে প্ৰকাশ কৰাৰ লগতে এই আঁচনিসমূহৰ ৰূপায়ণত কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰাৰ আশ্বাস দিয়ে। উল্লেখযোগ্য যে অহা 8 নৱেম্বৰত অনুষ্ঠিত হ'বলগীয়া পৰিষদৰ নিৰ্বাচনৰ প্ৰচাৰ অভিযানৰ কাইলৈ সামৰণি পৰিব। বিগত কেইদিনৰ দৰে আজিও বিভিন্ন ৰাজনৈতিক দল, বিশেষকৈ শাসকীয় মিত্ৰজোঁটে দলীয় প্ৰাৰ্থীৰ সমৰ্থনত ব্যাপক প্ৰচাৰ চলোৱা পৰিলক্ষিত হয়। শিক্ষামন্ত্ৰী ডাঃ ৰমেশ বেগুৱে আজি 16 নম্বৰ বাঁহগৰা পৰিষদীয় সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী নন্দিতা তেওৰীৰ প্ৰচাৰ সভাত অংশগ্ৰহণ কৰে। কৃষিমন্ত্ৰী অতুল বৰাই 8 নম্বৰ যোৰহাট পৰিষদীয় সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী কেনেডি দেউৰীৰ হৈ সমষ্টিটোৰ অন্তৰ্গত ওপৰ দেউৰী আৰু নামদেউৰী অঞ্চলৰ নিৰ্বাচনী সভাত অংশ লয়। এই নিৰ্বাচনী সভাত মন্ত্ৰী কেশৱ মহন্ত, জয়ন্ত মল্ল বৰুৱা, সাংসদ কামাখ্যা প্ৰসাদ দাসা, তপন গগৈ, বিধায়ক ৰূপজ্যোতি কুৰ্মী, ভৱেন্দ্ৰ নাথ ভৰালীকে ধৰি মিত্ৰজোঁটৰ বহু নেতা উপস্থিত আছিল। জলসম্পদ মন্ত্ৰী পীযুষ হাজৰিকাই 19 নম্বৰ কিনাপথাৰ পৰিষদীয় সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী বিষ্ণু কুমাৰ দেউৰীৰ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰে। মন্ত্ৰীগৰাকীয়ে 15 নম্বৰ বৰদেউৰী পৰিষদীয় সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী অমৃত প্ৰভা দেউৰীৰ নিৰ্বাচনী সভা আৰু সমাৱেশত অংশগ্ৰহণ কৰে। তেওঁ লগতে 17 নম্বৰ কাছিকটা পৰিষদীয় সমষ্টিৰ মিত্ৰজোঁটৰ প্ৰাৰ্থী উত্তম দেউৰীৰ নিৰ্বাচনী সভাতো অংশ লয়। এই সভাকেইখনত সাংসদ পল্লৱ লোচন দাস, বিধায়ক ডঃ অমিয় কুমাৰ ভূঞা, প্ৰমোদ বৰঠাকুৰকে ধৰি কেইবাগৰাকী নেতা উপস্থিত আছিল। ৰাজ্যৰ গৃহ নিৰ্মাণ আৰু নগৰ পৰিক্ৰমা তথা জলসিঞ্চন মন্ত্ৰী অশোক সিনহালে আজি বন অধিকাৰ আইন 2006 অনুসৰি শোণিতপুৰ জিলাৰ 1301টা খিলঞ্জীয়া পৰিয়াললৈ ভূমিৰ প্ৰমাণ পত্ৰ বিতৰণ অনুষ্ঠানত অতিথি হিচাপে উপস্থিত থাকে। তেওঁ হস্ততাঁত বস্ত্ৰ আৰু ৰেচম তথা বড়োলেণ্ড কল্যাণ বিভাগৰ মন্ত্ৰী উৰ্খা গৌৰা ব্ৰহ্ম আৰু বিটিআৰৰ মুৰববী প্ৰমোদ বড়োৰ উপস্থিতিত আজিৰ অনুষ্ঠানত 13 গৰাকী হিতাধিকাৰীক আনুষ্ঠানিকভাৱে পট্টা বিতৰণৰ জৰিয়তে এই কাৰ্যসূচী শুভাৰম্ভ কৰে। ঢেকিয়াজুলি সমষ্টিৰ চুদেমজুলি প্ৰাথমিক বিদ্যালয় খেলপথাৰত আয়োজিত অনুষ্ঠানত দিয়া ভাষণত মন্ত্ৰীগৰাকীয়ে কয় যে ভূমিৰ প্ৰমাণ পত্ৰ বিতৰণৰ জৰিয়তে বনাঞ্চলৰ সমীপৰ বনগাঁও বা টঙিয়া গাঁৱত বসবাস কৰা ৰাজ্যৰ ভূমিপুত্ৰ জনজাতীয় ৰাইজৰ দীৰ্ঘদিনীয়া প্ৰত্যাশা পূৰণ হ'ল। শ্ৰোতাসকলে সন্ধিয়াৰ আঞ্চলিক বাতৰি শুনিছে আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ পৰা। আপোনালোকে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী আৰু নিউজ অন এয়াৰ এপযোগেও শুনিব পাৰিব। পৰৱৰ্তী বাতৰি শুনক পৰিস্মিতা দিহিঙীয়াৰ পৰা। বিদ্যালয় পৰ্যায়ত গণিত শিক্ষাক অধিক জনপ্ৰিয় কৰি তোলাৰ উদ্দেশ্যে কামৰূপ জিলা শিক্ষা বিষয়াৰ সহযোগত আৰু শিক্ষাৰ উত্তৰণৰ হকে গঠন হোৱা পৰেশ বৈশ্য ফাউণ্ডেশ্যনৰ উদ্যোগত আজি দিনজোৰা কাৰ্যসূচীৰে কামৰূপ জিলাৰ ৰামদিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ত উচ্চ আৰু উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ গণিত শিক্ষকৰ বাবে এটা গণিতৰ কৰ্মশালা অনুষ্ঠিত হয়। কৰ্মশালাত ৰাষ্ট্ৰীয় শিক্ষা গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদ তথা কেন্দ্ৰীয় মাধ্যমিক শিক্ষা পৰিষদৰ ৰাষ্ট্ৰীয় বঁটাপ্ৰাপ্ত গণিত শিক্ষক ডঃ মুৰিন্দ্ৰ কুমাৰ মজুমদাৰ মুখ্য সমল ব্যক্তি হিচাপে উপস্থিত থাকে। ডঃ মজুমদাৰে শ্ৰেণীকোঠাত আনন্দদায়ক আৰু বিজ্ঞানসন্মতভাৱে ছাত্ৰ ছাত্ৰীক গণিতৰ পাঠদান কৰাৰ বিভিন্ন কৌশল প্ৰদৰ্শন কৰে।
কর্মশালাখনি উদ্বোধন করে কামরূপ জেলা আঁচনি বিষয়া সুইটি বেজবরাই শিক্ষকসকলক ক্রিয়াকলাপর জড়িয়ে ছাত্র ছাত্রীসকলক গণিত শিক্ষা প্রদান করার গুরুত্ব দিবলে আহ্বান জানায়। এই কর্মশালাত কামরূপ জেলার উচ্চ আর উচ্চতর মাধ্যমিক বিদ্যালয়ের 45 গণিতর শিক্ষক শিক্ষয়িত্রী অংশগ্রহণ করে। বাক্সা জেলাত আজি 39 সরকারি মজলিয়া বিদ্যালয়ত 2 বিদ্যালয়ের মাজত এখন বন্ধু বিদ্যালয় সমারোহ অনুষ্ঠিত হয়। সমগ্র রাজ্যতে শৈক্ষিক দিকের উন্নীতকরণের উদ্দেশ্যে শিক্ষা বিভাগে বিদ্যালয় একত্রীকরণ করার বিষয়ত গুরুত্ব দিয়ে এই বন্ধু বিদ্যালয় সমারোহর আয়োজন করা হয়। জালা প্রাথমিক শিক্ষা খণ্ডর খণ্ড বিষয়া সরোজ মহিলারিয়ে এই সমারোহ আনুষ্ঠানিকভাবে উদ্বোধন করে কয় যে শিক্ষা বিভাগে বিদ্যালয়ের ছাত্র ছাত্রীসকলের বিভিন্ন দিকের উন্নতির প্রতি লক্ষ্য রাখি বিদ্যালয় একত্রীকরণের ব্যবস্থা করেছে। ইয়ার জড়িয়ে ব্যক্তিগত বিদ্যালয় আর সরকারি বিদ্যালয়ের মাজতো বন্ধুত্বর ভাবে বিভিন্ন দিকত রয়ে যাওয়া আধরুয়া শিক্ষার উত্তরণ ঘটাব পৰা যাব বলে খণ্ড বিষয়াগৰাকীয়ে উল্লেখ করে। অসম কলেজ শিক্ষক সন্থার দৰং উদালগুৰি সমিতি আৰু টংলা মহাবিদ্যালয়ের শিক্ষক গোটর সহযোগত আজি উদালগুৰি জেলার টংলা মহাবিদ্যালয়ত এখন রাজ্যিক পর্যায়ের আলোচনা চক্র আয়োজন করা হয়। রাষ্ট্রীয় শিক্ষানীতি 2020 উচ্চ শিক্ষার প্রত্যাহ্বান আর সম্ভাবনা শীর্ষক আলোচনা চক্রত গুৱাহাটী বিশ্ববিদ্যালয়ের শিক্ষা বিভাগের সহযোগী অধ্যাপিকা ডক্টর দুলুমণি গোস্বামী আর বরভাগ মহাবিদ্যালয়ের ইংরাজী বিভাগের সহকারী অধ্যাপক ডক্টর অনুপম দত্ত সমল ব্যক্তি হিসাবে অংশগ্রহণ করে। লৌহপুরুষ সর্দার বল্লভভাই পেটেলের জন্মদিবসের সঙ্গতি রাখি যাওয়া 31 অক্টোবরের পালন করা সতর্কতা জাগরণ সপ্তাহ লক্ষিমপুরতো পালন করা হয়। এই কার্যসূচীর সঙ্গতি রাখি গ্রামীণ বিকাশ ব্যাঙ্কে সংস্থা আর ব্যক্তির শপথ গ্রহণ, সতর্কতা জাগরণ সভা, ছাত্র ছাত্রীর মাজত কুইজ প্রতিযোগিতা, গ্রাম সভা, জাগরণ আদি বিস্তৃত কার্যসূচীরে সপ্তাহটি উদযাপন করে আছে। কার্যসূচীর অংশ হিসাবে আজি গ্রামীণ বিকাশ ব্যাঙ্কের লক্ষিমপুর আঞ্চলিক কার্যালয়ের একটা পদযাত্রা উলিওয়া হয়। পদযাত্রাত স্থানীয় জনসাধারণের ব্যাঙ্কের আঞ্চলিক কার্যালয়ের বিষয়া কর্মচারীসকল উপস্থিত থাকে। তিনিচুকীয়া জেলার আইন সেবা প্রাধিকরণের সহযোগত জেলা শিশু সুরক্ষা গোটে কালি যৌন অপরাধের শিশুর সুরক্ষা আইন 2012, কিশোর ন্যায় আইন আর বাল্য বিবাহ প্রতিরোধ আইন সম্পর্ক তিনিচুকীয়া আর শদিয়া আরক্ষী থানার বিশেষ আরক্ষী গোট আর শিশু কল্যাণ আরক্ষী বিষয়াসকলের প্রশিক্ষণের আয়োজন করে। অনুষ্ঠানত আরক্ষী বিভাগের কেবাগাকিও উচ্চপদস্থ বিষয়ার শিশু কল্যাণ সমিতি আর ন্যায়পালিকার সঙ্গে জড়িত বহু কেগী ব্যক্তি উপস্থিত আছে। ধেমাজি জেলার কাছাড়ি ময়দানত আজি অনুষ্ঠিত হওয়া গ্রন্থমেলাত লেখক পাঠক আর গ্রন্থপ্রেমীর উপস্থিতিয়ে উৎসবমুখর পরিবেশের সৃষ্টি করে। গ্রন্থমেলার বাকরি মঞ্চত আজি গ্রন্থ অধ্যয়নত আনন্দ আর অন্বেষণ শীর্ষক আলোচনা অনুষ্ঠিত হয়। আলোচনায় ধেমাজি মহাবিদ্যালয়ের অধ্যক্ষ ডক্টর দীপক নিয়োগ, লেখক সমালোচক অরিন্দম শর্মা, ডক্টর মৃদুল শর্মা আর ডিব্রুগড় বিশ্ববিদ্যালয়ের অধ্যাপিকা ডক্টর স্বাতি কিরণে অংশগ্রহণ করে। উদালগুৰি জেলার তৃতীয় আন্তঃবিদ্যালয় এথলেটিক্স প্রতিযোগিতাখনের আজি টংলার স্টেডিয়ামত সামরণি পড়ে। বিদ্যালয়ের ছাত্র ছাত্রীসকলক ক্রীড়া ক্ষেত্র আগবাই নিয়ার উদ্দেশ্যে টংলা ক্রীড়া সন্থায় অনুষ্ঠিত করা এই প্রতিযোগিতা জেলাখনের 32 বিদ্যালয়ের প্রায় 5 শতাধিক ছাত্র ছাত্রীয়ে অংশগ্রহণ করে। প্রতিযোগিতার কেবাটাও শাখা দৌড়, হাই জাম্প, জেভলিন থ্রো আদি অনুষ্ঠিত করা হয়। প্রতিযোগিতার বটা বিতরণী অনুষ্ঠানত অংশগ্রহণ করে বিধানসভার অধ্যক্ষ বিশ্বজিৎ দৈমারিয়ে খেলোয়াড়সকলক ক্রীড়ার জড়িয়ে নিজের প্রতিভা বিকাশের সংস্থাপনের পথ মুক্তি করার প্রয়াস করবলে আহ্বান জানায়। জর্ডানের রাজধানী আম্মানত অনুষ্ঠিত এশীয় বক্সিং চ্যাম্পিয়নশিপত ভারতের অমিত কুমারে কোয়ার্টার ফাইনালত প্রবেশ করেছে। 37 কিলোগ্রাম ওজন শাখাত চাইনিজ টাইপের জেং রং হুয়াংক পরাজিত করে। ইফালে টোকিও অলিম্পিকত ব্রঞ্জর পদক বিজেতা লাভলীনা বরগোহাঁই সহ 7 ভারতীয় বক্সারে জর্ডানের রাজধানী আম্মানত অনুষ্ঠিত এশীয় বক্সিং চ্যাম্পিয়নশিপর কোয়ার্টার ফাইনালত অবতীর্ণ হব। আইসিসি টি-20 বিশ্বকাপ ক্রিকেট প্রতিযোগিতার গ্রুপ ওয়ানের সুপার 12 পর্যায়ের অন্তিম খেলত শ্রীলঙ্কার বিরুদ্ধে ইংল্যান্ডে 4 জয়লাভ করে। শ্রীলঙ্কায় টসত জিকি প্রথমে ব্যাট ধরে নির্ধারিত 20 8 হেরায় 141 সংগ্রহ করে। প্রত্যুত্তরত ইংল্যান্ডে 19 4 বলত 6 হেরায় 144 সংগ্রহ করে। প্রতিযোগিতার কালো 3 খেল অনুষ্ঠিত হব। ইয়ার এখন ভারত জিম্বাবুয়ের সম্মুখীন হব। আন 2 খেলর এখন পাকিস্তান আর বাংলাদেশ আর আনখন দক্ষিণ আফ্রিকা আর নেদারল্যান্ডসর মাজত নগাঁও শহরের পূব আমলাপট্টি নামঘর নিবাসী বিমু বরার আজি পুয়া 10:45 নিজ বাসভবনত মৃত্যু হয়। মৃত্যুর সময় তেওঁর বয়স আছিল 68 বছর। বাতৰি শেষ করার পূর্বে প্রধান বাতৰি কেইটামান আকৌ এবাৰ পঢ়ি দিছো। উত্তর পূর্বাঞ্চলত জলক্রীড়ার জনপ্রিয়তা বৃদ্ধি আর প্রসারের ক্ষেত্রে মেঘালয় সরকারের সঙ্গে একত্রিতভাবে আগ্রহত মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার গুরুত্ব। বিশ্ববন্দিত শিল্পী ভারতরত্ন ডক্টর ভূপেন হাজরিকার 1 মৃত্যুবার্ষিকী উপলক্ষে শিল্পীগার স্মৃতিত শ্রদ্ধা জানায় বিভিন্ন কার্যসূচী গ্রহণ। 8 নভেম্বর অনুষ্ঠিত হবলগিয়া দেউরী স্বায়ত্তশাসিত পরিষদের নির্বাচনের প্রচার অভিযানের কাইলৈ সামরণি, পরিষদীয় অঞ্চলসমূহত প্রচার তুঙ্গত আর আইসিসি টি
টি-20 বিশ্বকাপ ক্রিকেট প্রতিযোগিতার গ্রুপ ওয়ানের সুপার টুয়েলভ পর্যায়ের অন্তিম খেলত শ্রীলঙ্কার বিরুদ্ধে ইংল্যান্ডের 4 উইকেটের জয়লাভ, কাইলে ভারত জিম্বাবুয়ের সম্মুখীন। সন্ধ্যার আঞ্চলিক বাতৰি ইমানতে শেষ হল।